নমস্কার, এইবার এক খেল জগতৰ খবৰ লৈ আহিছো। কিয়নো আজি আইপিএলৰ নিলাম হৈছিল আৰু এই আইপিএলৰ নিলামত কেইবা গৰাকীও দেখী বিদেশী তাৰকা ক্ৰিকেটাৰৰ কপাল ফুলিছে। তাৰকা ক্ৰিকেটাৰসকলৰ ভিতৰত সৰ্বাধিক দৰত বিক্ৰী হোৱা বা ক্ৰয় কৰা তাৰকা ক্ৰিকেটাৰ কেইগৰাকীনো কোন 10 গৰাকী তাৰকাৰ নাম এই মুহূৰ্তত আমি সবিশেষ আপোনালোকক জনাবলৈ চেষ্টা কৰিম। এটা খেল জগতৰ খবৰ, আইপিএলৰ নিলামত কপাল ফুলিছে দেখী বিদেশী তাৰকা ক্ৰিকেটাৰৰ। কোনগৰাকী তাৰকা ক্ৰিকেটাৰ আপোনাৰ প্ৰিয়? বিস্ফোৰক বেটাৰৰ লগতে তাৰকা বলাৰৰো দাম বহু কোটি টকালৈ আজি উঠিছে। আইপিএল নিলামত সৰ্বাধিক দৰত ক্ৰয় কৰা 10 গৰাকী তাৰকা ক্ৰিকেটাৰৰ তালিকাত কোন আছে? আপোনাৰ প্ৰিয় তাৰকাগৰাকী আছেনে, প্ৰিয় ক্ৰিকেটাৰগৰাকী আছেনে? সকলো ৰেকৰ্ড ভংগৰে 27 কোটি টকাত এল এছ জিয়ে ক্ৰয় কৰিছে ঋষভ পন্তক। 26.75 কোটি টকাত পাঞ্জাব কিংছে ক্ৰয় কৰিছে শ্ৰেয়াছ আয়াৰক। 23.75 কোটি টকাত ভেংকটেশ আয়াৰক ক্ৰয় কৰিছে কলকাতা নাইট ৰাইডাৰ্ছে। 18 কোটি টকাত য়ুজবিন্দৰ চেহলক ক্ৰয় কৰিছে পাঞ্জাব কিংছে। আমি জনাই আছো আইপিএলৰ নিলামত কোনগৰাকী ক্ৰিকেটাৰক কিমান দৰত ক্ৰয় কৰিছে। অৰ্জদীপ সিঙকো 18 কোটি টকাত ক্ৰয় কৰিছে পাঞ্জাব কিংছে। 15.75 কোটি টকাত গুজৰাট টাইটানছলৈ গ'ল জছ বাটলাৰ। 14 কোটি টকাত কে এল ৰাহুলক ক্ৰয় কৰিছে দিল্লী কেপিটেলছে। আৰু সবিশেষ আপোনালোকক জনাই আছো শীৰ্ষৰ 10 গৰাকী তাৰকা ক্ৰিকেটাৰৰ নাম। ট্ৰেণ্ট বল্টক 12.5 কোটি টকাত ক্ৰয় কৰিছে মুম্বাই ইণ্ডিয়ানছে। 12.5 কোটি টকাত জোফ্ৰা আৰ্চাৰক ক্ৰয় কৰিছে ৰাজস্থান ৰয়েলছ। মহম্মদ চিৰাজক 12.25 কোটি টকাত ক্ৰয় কৰিছে গুজৰাট টাইটানছে। 11.75 কোটি টকাত দিল্লী কেপিটেলছলৈ গৈছে মিচেল ষ্টাৰ্ক। জনাই আছো যিহেতু আইপিএলৰ নিলাম বৰ্তমান সময়ত হৈছে আজিৰ দিনটোত, আৰু কোনগৰাকী তাৰকা ক্ৰিকেটাৰ, কোনগৰাকী ক্ৰিকেটাৰ আপোনাৰ প্ৰিয়, কিয়নো তাৰকা ক্ৰিকেটাৰসকলৰ যি দাম উঠিছে আচলতে সেয়া 2025 বৰ্ষৰ আইপিএলত আচলতে এক ইতিহাসজনিত বুলি ক'ব লাগিব। সকলো ৰেকৰ্ড ভংগ কৰি 27 কোটি টকাত এল এছ জিয়ে ক্ৰয় কৰিছে ঋষভ পন্তক। 26.75 কোটি টকাত পাঞ্জাব কিংছে ক্ৰয় কৰিছে শ্ৰেয়াছ আয়াৰক। 23.75 কোটি টকাত ভেংকটেশ আয়াৰক ক্ৰয় কৰিছে কলকাতা নাইট ৰাইডাৰ্ছে। 18 কোটি টকাত য়ুজবিন্দৰ চাহালক ক্ৰয় কৰিছে পাঞ্জাব কিংছে। আমি জনাই আছো অৰ্জদীপ সিঙকো 18 কোটি টকাতে পাঞ্জাব কিংছে ক্ৰয় কৰিছে। 15.75 কোটি টকাত গুজৰাট টাইটানছলৈ গ'ল জছ বাটলাৰ। ইয়াৰ সমান্তৰালকৈ আমি জনাই আছো কেইবাগৰাকীও তাৰকা ক্ৰিকেটাৰৰ কথা, কিয়নো আইপিএলৰ নিলামত কোনগৰাকী তাৰকা খেলুৱৈৰ আচলতে কিমান দৰত তেওঁলোকক ক্ৰয় কৰা হৈছে। আমি জনাই আছো 2025 বৰ্ষৰ সৰ্বাধিক দৰ উঠা 10 গৰাকী খেলুৱৈনো কোন আমি জনাই আছো। লক্ষ্ণৌ ছুপাৰ জায়েণ্টছে 27 কোটি টকাত ক্ৰয় কৰিছে ঋষভ পন্তক। আনহাতে দ্বিতীয় স্থানত আছে শ্ৰেয়াছ আয়াৰ। পাঞ্জাব কিংছে 26.75 কোটি টকাত ক্ৰয় কৰিছে শ্ৰেয়াছক। আইপিএল 2025ৰ নিলামৰ ইতিহাসৰ আটাইতকৈ দামী খেলুৱৈ হিচাপে 27 কোটি টকাত ক্ৰয় হৈছে লক্ষ্ণৌ ছুপাৰ জায়েণ্টছলৈ গৈছে ঋষভ পন্ত। যোৱা বছৰ আইপিএল 2024ৰ বাবে অনুষ্ঠিত হোৱা মিনি নিলামত অষ্ট্ৰেলিয়াৰ বিশ্ববিজয়ী অধিনায়ক পেট কামিংছ আৰু মিচেল ষ্টাৰ্কৰ ওপৰত বহু ধনৰ বৰষুণ হৈছিল আৰু দুয়োজনে পুৰণি সকলো অভিলেখ ভংগ কৰিছিল। কিন্তু এইবাৰ 2025ৰ আইপিএলৰ নিলামত সেই অভিলেখো ভংগ হ'ল। পূৰ্বৰ সেই অভিলেখ ভংগ কৰিছে ভাৰতীয় খেলুৱৈ। এইবাৰ ঋষভ পন্ত আৰু শ্ৰেয়াছ আয়াৰে পূৰ্বৰ সকলো অভিলেখ ভংগ কৰি 26 আৰু 27 কোটি টকাত লাভ কৰিছে। এইবাৰ নিলামৰ শীৰ্ষ 4 খেলুৱৈ ভাৰতৰেই আছিল আৰু ভাৰতীয় ক্ৰিকেট দলৰ আচলতে ভাৰতৰ খেলুৱৈ আছিল এইবাৰ নিলামৰ শীৰ্ষ 5ত। উল্লেখ কৰিব লাগিব ঋষভ পন্ত লক্ষ্ণৌ ছুপাৰ জায়েণ্টছলৈ গৈছে 27 কোটি টকাত, শ্ৰেয়াছ আয়াৰ 26.75 কোটি টকাত গৈছে পাঞ্জাব কিংছলৈ, অৰ্জদীপ সিং পাঞ্জাব কিংছলৈ গৈছে 18 কোটি টকাত, য়ুজবিন্দৰ চেহল গৈছে 18 কোটি টকাত পাঞ্জাব কিংছলৈ। আমি এই মুহূৰ্তত পুনৰবাৰ ফুল প্লেট গ্ৰাফিক্সৰ জৰিয়তে আপোনালোকক জনাবলৈ চেষ্টা কৰিম আইপিএল নিলামত সৰ্বাধিক দৰত ক্ৰয় কৰা 10 গৰাকী তাৰকা খেলুৱৈৰ তালিকাত
কোন কোন আছে আইপিএল নিলামত যেহেতু কপাল খুলিছে দেশি বিদেশী তারকা ক্রিকেটাৰ কেবল বিস্ফোরক ব্যাটারেই নহয় তারকা বলাৰৰো দাম বহু কোটি টকালৈ উঠা দেখিবলৈ পোৱা গৈছে নিলামত আৰু এই আইপিএল নিলামত সর্বাধিক দরত ক্রয় করা দশগী তারকা খেলুয়নু কোন কোন আছে আমি জানাই আছো পূর্বর সকল রেকর্ড ভঙ্গ করে ঋষভ পান্ত এবার লখনৌ সুপার জায়েন্টসলে গেছে 27 কোটি টাকা 26.75 কোটি টাকা পাঞ্জাব কিংসে ক্রয় করেছে শ্রেয়াস আয়ারক 23.75 কোটি টাকা ভেঙ্কটেশ আয়ারক ক্রয় করেছে কে কে আরে 18 কোটি টাকা যুজবিন্দ্র চেহলক ক্রয় করেছে পাঞ্জাব কিংসে অরজিৎ সিংকু 18 কোটি টাকাতেই ক্রয় করেছে পাঞ্জাব কিংসে 15.75 কোটি টাকা গুজরাট টাইটানসলে গোল জোস বাটলার 14 কোটি টাকা কে এল রাহুল ক্রয় করেছে দিল্লি ক্যাপিটালসে ট্রেন্ট বল্টক 12.5 কোটি টাকা ক্রয় করেছে মুম্বাই ইন্ডিয়ানসে আর 12.5 কোটি টাকাতেই জোফরা আর্সারক ক্রয় করেছে রাজস্থান রয়্যালসে মোহাম্মদ সিরাজক 12.25 কোটি টাকা ক্রয় করেছে গুজরাট টাইটানসে আর 11.75 কোটি টাকা দিল্লি ক্যাপিটালসলে গেছে মিশেল স্টার্ক